প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ 2024 আগন্তুক প্ৰতিযোগিতামূলক পৰীক্ষাবোৰৰ কাৰণে এইটো এটা ইম্পৰ্টেন্ট টপিক ইয়াৰ পৰা পৰীক্ষাত আহিব পৰা সম্ভাৱ্য প্ৰশ্ন কিছুমান আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিছো প্ৰথম প্ৰশ্নটো হৈছে প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ 2024 কিমান গৰাকী ল'ৰা ছোৱালীক প্ৰদান কৰা হৈছে এই প্ৰশ্নটোত প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ কিমান গৰাকী ল'ৰা ছোৱালীক প্ৰদান কৰা হৈছে তাৰ বিষয়ে সোধা হৈছে ইয়াতে চাৰিটা অপচন দিয়া আছে 13 15 17 আৰু 19 শুদ্ধ উত্তৰটো হৈছে অপচন ডি 19 অৰ্থাৎ 19 গৰাকী ল'ৰা ছোৱালীক 2024 বৰ্ষৰ ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ প্ৰদান কৰা হৈছে এই 19 গৰাকী ল'ৰা ছোৱালীৰ ভিতৰত 9 গৰাকী হৈছে ল'ৰা আৰু 10 গৰাকী হৈছে ছোৱালী 2 নং প্ৰশ্ন প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ 2024 কিমানটা বিভাগত প্ৰদান কৰা হৈছে ইয়াতে সুধিছে কেইটা কেটেগৰীত 2024 বৰ্ষৰ ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ প্ৰদান কৰা হৈছে এই প্ৰশ্নটোৰ কাৰণে চাৰিটা অপচন দিয়া আছে 3 5 7 আৰু 9 এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন সি 7 2024 বৰ্ষৰ ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ 7টা বিভাগত বা কেটেগৰীত প্ৰদান কৰা হৈছে এই কেটেগৰী কেইটা হৈছে আৰ্ট এণ্ড কালচাৰ ব্ৰেভাৰী এনভাইৰনমেণ্ট ইনোভেশ্যন সায়েন্স এণ্ড টেকনলজি সোশ্যাল সাৰ্ভিস আৰু স্পৰ্টছ এই 7টা কেটেগৰীত ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ 2024 প্ৰদান কৰা হৈছে 3 নং প্ৰশ্ন প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ 2024 ৰ বাবে কিমান বয়সৰ ল'ৰা ছোৱালীক বাছনি কৰা হৈছে অপচন 4টা আছে 6 বছৰৰ পৰা 16 বছৰ 10 বছৰৰ পৰা 15 বছৰ 5 বছৰৰ পৰা 18 বছৰ আৰু 10 বছৰৰ পৰা 20 বছৰ এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন সি 5 বছৰৰ পৰা 18 বছৰ 5 বছৰৰ পৰা 18 বছৰৰ ল'ৰা ছোৱালীবোৰ ৰাষ্ট্ৰীয় বাল পুৰস্কাৰৰ বাবে বাছনি কৰা হয় 4 নং প্ৰশ্ন প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ 2024 কিমান তাৰিখে প্ৰদান কৰা হৈছে ইয়াতে চাৰিটা অপচন আছে 20 জানুৱাৰী 2024 21 জানুৱাৰী 2024 22 জানুৱাৰী 2024 আৰু 23 জানুৱাৰী 2024 এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন সি 22 জানুৱাৰী 2024 22 জানুৱাৰী 2024 তাৰিখে 5 বছৰৰ পৰা 18 বছৰ বয়সৰ ল'ৰা ছোৱালীবোৰৰ আমি আগতে উল্লেখ কৰি অহা সেই 7টা কেটেগৰীৰ ভিতৰত যিসকলে নিজস্ব পাৰদৰ্শিতা দেখুৱাইছে তেওঁলোকক ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ 2024 প্ৰদান কৰা হৈছে আহিছো পৰৱৰ্তী প্ৰশ্নলৈ 5 নং প্ৰশ্ন প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ 2024 ক'ত প্ৰদান কৰা হৈছে ইম্পৰ্টেন্ট প্ৰশ্ন আগৰটো আছিল কিমান তাৰিখে প্ৰদান কৰা হৈছে এটো হৈছে ক'ত প্ৰদান কৰা হৈছে অপচনবোৰ হৈছে ৰাষ্ট্ৰপতি ভৱন বিজ্ঞান ভৱন সংসদ ভৱন আৰু ওপৰৰ এটাও নহয় এই অপচন 4টাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি বিজ্ঞান ভৱন নতুন দিল্লীৰ বিজ্ঞান ভৱনত 2024 বৰ্ষৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ প্ৰদান কৰা হৈছে তাৰিখটো হৈছে 22 জানুৱাৰী 2024 6 নং প্ৰশ্ন প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ 2024 কোনে প্ৰদান কৰিছে ইয়াতে এই চাৰিটা অপচন আছে প্ৰথম অপচনটো হৈছে দ্য প্ৰেসিডেন্ট অফ ইণ্ডিয়া দ্বিতীয় অপচন হৈছে দ্য ভাইস প্ৰেসিডেন্ট অফ ইণ্ডিয়া তৃতীয় অপচনটো হৈছে দ্য প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া আৰু চতুৰ্থ অপচন ইউনিয়ন মিনিষ্টাৰ ফৰ উমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ দ্য প্ৰেসিডেন্ট অফ ইণ্ডিয়া ভাৰতৰ ৰাষ্ট্ৰপতি গৰাকীয়ে প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ প্ৰদান কৰিছে এইখিনিতে দুটামান কথা মনত পেলাই দিছো ভাৰতৰ ৰাষ্ট্ৰপতি গৰাকীৰ নাম হৈছে দ্ৰৌপদী মুৰ্মু উপৰাষ্ট্ৰপতি গৰাকীৰ নাম হৈছে জগদীপ ধনখৰ ভাৰতৰ প্ৰধানমন্ত্ৰী গৰাকীৰ নাম হৈছে নৰেন্দ্ৰ মোদী আৰু ইউনিয়ন মিনিষ্টাৰ ফৰ উমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট হৈছে স্মৃতি ইৰাণী 7 নং প্ৰশ্ন অসম ৰাজ্যৰ পৰা 2024 বৰ্ষৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ কোনে লাভ কৰিছে মোষ্ট ইম্পৰ্টেন্ট প্ৰশ্ন এই প্ৰশ্নটোৰ বাবেও ইয়াত চাৰিটা অপচন দিয়া আছে এ বি সি আৰু ডি এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ শ্যাম মজুমদাৰ অসমৰ শ্যাম মজুমদাৰে 2024 বৰ্ষৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ লাভ কৰিছে তেওঁ কোনটো কেটেগৰীত লাভ কৰিছে তেওঁ লাভ কৰা কেটেগৰীটি হৈছে সোশ্যাল সাৰ্ভিস অসম ৰাজ্যৰ পৰা
কোনে 2024 বৰ্ষৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ লাভ কৰিছে আৰু তেওঁ কি কেটেগৰীত লাভ কৰিছে এইটো মনত ৰাখিব লাগিব আগবাঢ়িছো পৰৱৰ্তী প্ৰশ্নলৈ 8 নং প্ৰশ্ন প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ 2024 লাভ কৰা আটাইতকৈ কম বয়সৰ বিজেতা গৰাকী হৈছে আমি ইতিমধ্যে গম পাই আহিছো যে 19 গৰাকী ল'ৰা ছোৱালীয়ে 2024 বৰ্ষৰ ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ লাভ কৰিছে ইয়াৰে ভিতৰত আটাইতকৈ কম বয়সৰ বিজেতা গৰাকী হৈছে আৰমান উভৰানী গতিকে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে অপচন ডি আৰমান উভৰানী তেওঁ ছত্তীশগড় ৰাজ্যৰ আৰু তেখেতে আৰ্ট এণ্ড কালচাৰ কেটেগৰীত ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ 2024 লাভ কৰিছে ইম্পৰ্টেণ্ট প্ৰশ্ন ইয়াত আমি প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ 2024 ৰ বিষয়ে যিকেইটা প্ৰশ্ন আলোচনা কৰিছো আটাইকেইটাই মোষ্ট ইম্পৰ্টেণ্ট আগন্তুক প্ৰতিযোগিতামূলক পৰীক্ষাবোৰত এই টপিকটোৰ পৰা অতি কমেও এটা হলেও প্ৰশ্ন অহাৰ সম্ভাৱনা আছে গতিকে ইয়াত আলোচনা কৰা প্ৰতিটো প্ৰশ্ন উত্তৰ মনত ৰাখিবলৈ চেষ্টা কৰিব 9 নং প্ৰশ্ন মৰণোত্তৰভাৱে কাক প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ 2024 প্ৰদান কৰা হৈছে এই প্ৰশ্নটোৰ 4টা অপচন আছে এ বি সি আৰু ডি এই অপচন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন সি আদিত্য বিজয় ব্ৰহ্মানে তেখেত মহাৰাষ্ট্ৰৰ হয় আৰু তেখেতে ব্ৰেভেৰী কেটেগৰীত মৰণোত্তৰভাৱে প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ লাভ কৰিছে আৰু আজিৰ আলোচনাৰ শেষৰ প্ৰশ্নটো হৈছে 10 নং প্ৰশ্ন প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ 2024 বিজেতাসকলে লাভ কৰিব এ মেডেল এ চাৰ্টিফিকেট এ সাইটেশন বুকলেট আৰু ₹5 লাখ আমি এই প্ৰশ্নটোৰ বাবে ইয়াতে 4টা অপচন দিছো এ বি সি আৰু ডি ইয়াৰে পৰা ওপৰত উল্লেখিত কোড কেইটা ব্যৱহাৰ কৰি আমি শুদ্ধ উত্তৰটো বাছি উলিয়াব লাগে অপচন এত আছে অনলি 4 অৰ্থাৎ 5 লাখ টকা অপচন বি ত আছে অনলি 1 2 and 3 অৰ্থাৎ এ মেডেল এ সাৰ্টিফিকেট আৰু এ সাইটেশন বুকলেট অপচন সি ত আছে অনলি 3 and 4 অৰ্থাৎ এ সাইটেশন বুকলেট আৰু ₹5 লাখ আৰু অপচন ডি ত আছে অনলি 2 and 4 অৰ্থাৎ এ সাৰ্টিফিকেট আৰু ₹5 লাখ গতিকে এই 4টা অপচনৰ পৰা আমি শুদ্ধ উত্তৰটো বাছিব লাগিব প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ 2024 বিজেতাসকলে কি লাভ কৰিব তেওঁলোকে লাভ কৰিব এটা মেডেল এখন চাৰ্টিফিকেট আৰু এখন সাইটেশন বুকলেট এই পুৰস্কাৰত নগদ ধনৰ কোনো ব্যৱস্থা নাই হেহে ইয়াত উল্লেখিত এই 4টা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি অনলি 1 2 and 3 এ মেডেল এ চাৰ্টিফিকেট আৰু এ সাইটেশন বুকলেট এইখিনি আছিল প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় বাল পুৰস্কাৰ 2024 ৰ বিষয়ে যুগুতোৱা কেইটামান ইম্পৰ্টেণ্ট প্ৰশ্ন উত্তৰ আশা কৰো আপোনালোকে এই প্ৰশ্নবোৰৰ লগতে উত্তৰসমূহ মনত ৰাখিবলৈ চেষ্টা কৰিব ভিডিওটো ভাল পালে লাইক কমেন্ট আৰু শেয়াৰ কৰিব যদি আপুনি এতিয়াও এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিলো কাৰণ এই চেনেলত প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিও আপলোড হৈ থাকে চেনেলটো সাবস্ক্ৰাইব কৰাৰ পিছত নটিফিকেশন বেলটো অন কৰি অলট ক্লিক কৰিব তেতিয়া এই চেনেলত আপলোড হোৱা যিকোনো ভিডিওৰ নটিফিকেশন প্ৰথমে আপোনাৰ ওচৰলৈ যাব ধন্যবাদ